শিপা ঝাড়ে, হ্যাঁ ইয়া দুর্বল, ইয়াত মানে ই হারিব, হ্যাঁ আর ইয়ার রিপোর্টিং রিপোর্টও বেয়া, হ্যাঁ এমা কই পেলাই ই থালা কথা মারি দি পেলাই তাতে আনিলে, হ্যাঁ তাতে তাতে তো এতিয়া এনেকুৱা এটা অবস্থা হৈছে, তাতে তো এতিয়া হেৰি দিব নোৱাৰে, এতিয়া হুম হুম তাতে তো মুড়ি জাগাকো যে দিব পৰা অৱস্থা নাই, হেৰি নাই, এতিয়া সি মানে তামা ধামা মানে ধোঁৱা কৰা দেখিছে, হ্যাঁ হ্যাঁ দেখি পেলাই এতিয়া এই কেৱল মানে বাকী বিষয়টো হৈ গ'ল, হ্যাঁ এতিয়া কেৱল মানে কি যে তাৰ সমষ্টি এই মানে দৰঙৰ চিকিটাত হ্যাঁ কি এতিয়া মানে মাথা নষ্ট হৈ পেলাই উল্টা পাল্টা কৰি আছে, হ্যাঁ আৰু উল্টা পাল্টা কৰি তো সি এই অকণমান আগতে শুনিলো আকৌ বোলে মানে এই হেৰি দুৰ্বল এটা বেলেগ বিকল্প দিয়ক, হ্যাঁ হ্যাঁ মানে এই মথা মানে কৰি এতিয়া সি গোটেই পৰিৱেশটো বেয়া কৰিলে, আলটিমেটলি পৰিৱেশটো সিটো বেয়া কৰিলে, হুম আচলতে তো এতিয়া মইতো তুমিতো তোমাক জানা যে মোৰ কি গৰজ পৰিছিল, সেইকাৰণে মই তালে গুচি গৈছিলো, হুম হা মইতো শিপাঝাৰ মোৰ নিজৰ জেগা, যদিও মই কলাইগাঁৱত যিহেতু মোৰ তাতে দেউতা মা আছিলে, মই সেই হিচাপে মই তাতে গলো, মই হ্যাঁ হ্যাঁ এতিয়া ইয়াতে এই মহা মানে উল্টা পাল্টা কৰি আছে, যাৰ ফলত নি কৈছে যে বিনন্দাইটো আৰু কৰিব দেছ নাই, সি ইমান দিন মানে আছে কৰি আছে আৰু সেইটোৱে কষ্ট কৰি আছে, কৈছে তাৰতো এটা মানে হেৰি থাকিবই, না আপোনাৰ কথাটো কৈছে অলপ আগতে কৈছে পাওঁ মানে য'ত পালি তামাৰ কথা নাই হা তাতে ভাল লাগে আৰু ভালে পাওঁ কথাখিনি গোটেইখিনিত হা আপোনাৰ চব অভিনন্দন কোনো দিন নকৰে মই অতিকে কৈছো মই এগ্ৰেষ্ট নকৰো যিমান দিছো কিন্তু মানুহটো সৰ্বসন্মতি ক্ৰমে আহক আমাৰ লগত এডজাষ্ট হৈ হা সেইখিনি আছো আৰু আমি গোটেইখিনি লগ হৈ ল'ম আপোনাৰ কথা আমি আন্দোলনৰ সময়ৰ পৰা তাকেতো ভাই, জয়নাথ শৰ্মাত আপোনাক আমি বহুত আগভাগ দিওঁতো এইটো কথাত সমষ্টিটো বেলেগ লেনত আছে আমি গোটেই সংগঠন বিলাক বিজেপিয়ে কৰছো যে দাদা গোটেই সংগঠন তোমালোকে কৰিছা মই এইটো ভাল জানো, সেইকাৰণে এই এই সংগঠনৰ স্বাৰ্থত তাৰমানে মই কেতিয়াও মই সেইকাৰণে মই মই মোৰ ফালৰ পৰা একো ডিমাণ্ড নাই, আৰু কি কাম কৰিলে কোৱাৰ কাৰণে মাহত মানে হিমন্তই এটা মানে এটা কাম কৰিলে যে কৰ্মৰা তাতে গৈছে তাতে এটা যাওঁ কলেঙতে যাওঁ, ই কি চৰ্ত দিলে জানা কওকচোন ঠিক আছে মানে মোক ক'লে কি যে দাদা আপুনি হেৰি কৰক বোলে কি তাতে বঙালী ভোট চলি আছে আছে গতিকে তাতে সিহঁতে কেতিয়াও মৰি গ'লে আপোনাক ভোট নিদিয়ে, তাৰপিছত আপুনি মানে বিজেপিক খেলক তাতে, মই কৈছো যে তোমাৰ লাজ নালাগে মানে দিলীপ, তুমি জানা যে আমি আমি বিজেপিকে সহায় কৰি আছো, কাৰণ আজিতো আমিতোতো বেলেগততো অগপৰ মানুহখিনি এটা নিৰপেক্ষ দৃষ্টিভংগীয়ে এটা আঞ্চলিকতাবাদ বুলি কোৱাৰ কাৰণে মানে অমিত শ্বাহ বা অন্যান্য হেৰিবিলাকে মানে অগপক গুৰুত্ব দিছে, বাকীতো একো নাই কিন্তু অগপে যিমান কষ্ট পাইছে মইতো এতিয়াই সোমাইছো, এই অগপৰ মানুহকেইটাই একেবাৰে কিমান ককৰ্থনা খাইছে কিমান গালি খাইছে, তোমালোকে যিমান গালি খাইছে তাতকে বেছি খাইছে অগপৰ মানুহখিনিয়ে, কিন্তু আজি আজি তাতে জানা তোমালোকে যে মানে আজি সংখ্যালঘু এলেকাত কিন্তু অগপ বুলি কোৱাৰ কাৰণে কিছু ভোট পাব, আৰু তোমাক তুমি যে কৈছা যে বঙালী তুমি কিহৰ এম পি হৈছা তুমি, মই মই একদম অভিভক্ত দৰঙৰ, মোৰ চুক কোন মই জানো, কিমান মানুহ আছে মোক তুমি সোধা, তাত যেতিয়া আছে মাত্ৰ 19,000 মানে মেক্সিমাম 19,000 বঙালী মানুহ আছে, আৰু সেই বঙালীবিলাকৰ লগত মই ইমানেই কথা পাতিছো, মই পৰহিও বঙালীকেইটা সংগঠনত বহিছো, তুমি এইবিলাক মোৰ আগত কি এইবিলাক কথা কৈছা তেনেকৈ ক'লো মই, আৰু তোমাৰ হৈছে কি তোমাৰ এইবিলাক, তুমি মোক গেৰুৱা বসন পিন্ধিবৰ কাৰণে তুমি কিয় কৈছা, তোমাক মানে কি তোমালোকৰ মানে কি যে এই চৰকাৰ গঠন কৰাৰ মন ধান্দা নাই নেকি তোমাৰ, আচ্ছা দাদা গোটেইখিনি কথা আপোনাৰ মতো বুজা বুজি আছে আগৰবাৰ নহয়নে বাৰু, এটা লাষ্ট সিদ্ধান্ত আপুনি লওক মই ক'ম, শিপাঝাৰ সমষ্টিটো বিনন্দ মই আপুনি তিনিটা মানে এটা মানুহ হৈ আছো হয়নে, মইতো কথা পাতিছো আমি তিনিটা হয়নে বাৰু, এতিয়া কলাইগত আপোনালোকে অফাৰ হ'ব হা মই সৰ্বাদাৰ লগত কথা পাতিছো 3টা বজাত সৰ্বাদাৰ লগত কথা পাতিছো চিএমৰ লগতো, আপুনি যদি অংকটো কৰে কলাইগত চাই লওক হা শিপাঝাৰটো কণ্ডিশ্যনটো হ'ল কি শিপাঝাৰটো এজিপি সংগঠনটো জয়নাথ শৰ্মাই বেয়া কৰি থৈছে একেবাৰে বেয়া হৈছে, মইতো জানো এইবিলাক কথা জানো, তুমি চোৱা তুমি চোৱা মোক নো টানিছে কিয় কিয় টানিছে আজি সেইটো কথা আপোনাক পাৰ্চনেলি মানে ভাল পায় মানে পৰহি কথাটো ওলোৱাৰ লগে লগে একদম আমাৰ কলাইগাঁৱৰ মানুহৰ কান্দা কাটা মোৰ যিকেইটা মানুহ আজি প্ৰায় 6-7 মাহ মূলা লাগি আছে, মই নিজেও কান্দা কাটা কৰি তাৰ পৰা আহিছো মাতি পেলাই, এতিয়া আজি কিয় এনেকুৱা এটা অৱস্থা হৈছে যে এতিয়া আজি ইয়াতে তাৰমানে কি যে ইয়াতে এতিয়া আমাৰ যেতিয়া ঘোষণা হৈছে প্ৰমাণ ৰাজবংশীক মানে মানে শিপাঝাৰ দিয়া বুলি গোটেই আন্তাৰ শিপাঝাৰ টিপাঝাৰ মোৰ ঘৰত মানুহ ভৰ্তি হেৰি মানুহ ভৰ্তি ডামনৈ এইবিলাকত মানুহ ৰাজপথে ওলাই আহিছে আহি পেলাই ফটকা ফুটাইছে হেৰি কৰিছে,
এটা এইটো মুহূর্তে আকো মোক কে এটা প্রশ্ন কইলে কি মই মই কি দুখি মোক মই কি দুখি মোৰ তো তো কি মৰি পিতা মই কোকা এই কথা বিচাৰ আছিল কি কাৰণে এটো কৰা হল কি কাৰণত মানে মোক মুদা পাতিব লগা হল সেইটো আপুনি আগতেও কৈছিল মই এটা কি কৰিব কথা আপুনি কি এটা আপুনি নিজাকে কি দিছ মই এটা এই দিছো মই এই দিছো মই দিলীপক কৈছো যে তহঁতে কিন্তু 100+ মানে আমাৰ দৰমখন মানে তুমি নষ্ট কৰি দিলা আৰু হিমন্ত বিশ্বক কৈছো যে তুমি এটা কাম কৰিছিলা কেনেকে জিকাব পাৰি সেইটো চিন্তা কৰিছিলা আৰু মইতো হিমন্ত বিশ্বক কৈছে যে কলা গলে কিয় ইয়াৰ কোনো আনিলে আচ্ছা নাই এটা কাম কৰক শুনকচোন আপুনি আমাক সহায় কৰিছে সব কথা আগৰ পৰা হয়নে বাৰু নিশ্চয় আপুনি কলা গাত থাকক একদম হাৰ্টলি খোলাকে কৈছো পাতি আছো আপুনি পাতক বাৰু হেৰি পাতক আজি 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 মোক মোক যে হেৰি কলে যে আজি ৰাতিপুৱা ঘটনা এইটো ৰাতিপুৱা ঘটনা নহয় প্ৰায় 12টা ঘটনা মোক যদি গেৰুৱা বাসন পিন্ধিব নালাগে বুলি কলে তেতিয়াতো মই গুচি যাওঁ তালৈকে এতিয়া আপোনাক দিলীপ এটা কথা ক'ব 5 মিনিট মই আপোনাক কওঁ হা আপোনাক বিজেপিত জইন কৰিবৰ কাৰণে ক'ব শুনছি নকৰিব আপুনি আপুনি কলাইকত আপুনি এজিপি হৈ তলক আপোনাক ফাইনেলটো একদম চিন্তা কৰিব নাই তাতে হা কিন্তু সমষ্টি বেলেগ হৈ আছে এইবিলাক কাম কিয় আজি আজি কিয় অকমান আগতে মানে আজি 2-5 ঘণ্টা আগতে যেতিয়া মূলক কথা পাতিছে মোক বিজেপি জইন কৰক বুলি কবলে মানে বিজেপি জইন কৰক বুলি কোৱাতকে যদি মানে আলোচনা কৰিব তাতে বহি আছে গোটেই মহা আমাৰ মানে বহি পেলাই সেই বস্তুটো এটা সিদ্ধান্ত কিয় নকৰে কিয় মোক কিয় কয় বোলে মইতো কেতিয়া টিকেট খোজা নাই গাঁও আজি টিকেট মই কাকো টিকেট খোজা নাই মই জইন কৰিছো মই কোনো চৰ্ত দিয়া নাই আজিলৈকে নাই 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 ঠিক আছে গতিকে মোৰ দ্বাৰা মানুহ এজনক তেওঁলোকে এইখিনি মানে অপৰস্ত কৰিব কাৰণে কিয় পালে এতিয়া আৰু কোনো আমাৰ যেতিয়া এজিপিয়ে আমাৰ এজিপিয়ে কেতিয়াও কলাগাঁৱত মানে কলাগাঁৱৰ পৰা কেতিয়াও প্ৰমাণ ৰাজনৈতিক মানে শিৱাজী আনিবলৈ লাগে বুলি কোৱা নাই আৰু শুনক চলে কোনো লিডাৰে মোক সুধি জইন কৰা কিন্তু আপুনি কিন্তু খুজিছিল যে হৰাশ এজিপিত জইন কৰিম খুজিছিল ৰাতি মোক আপুনি যিমান যি কৰক এতিয়া আপোনাক কলাই অফাৰ কৰক মই কথা পাতি আছো এতিয়া হা আপুনি আপোনাক নোসোধো কিন্তু আপুনি আপুনি অ বুলি কওক হয়নে বিনন্দন মই অ বুলি মই মানে কবই নালাগে কাৰণ তাতে এটা মানে এটা কি আছে তাতে অতুল বৰা গোটেইবিলাকৰ এটা মানে স্বাভিমান হৈ পেলাই বহি আছে কৈছে কি যে দৰকাৰ হলে পৰমা আমি মানে বৃত্তটো ভাঙি দিম কিন্তু কিয় আমাৰ দৰে মানুহ মানে প্ৰমাণ ৰাজবংশীৰ দৰে আমাৰ মানুহজনক কিয় এইটো অপ্ৰস্ত কৰিলে এই উত্তৰটো মানে মানে হেৰিয়ে দি দিয়ক এই মানে কি নাম এইটো এইটো কি নাম এম পি আমাৰ দিলীপ চেগাই দিয়ক কৈছে গম পাইনে বহুত ভাল পাইছো আপোনাৰ মোক কৈছে তোমালোকে ফাৰ্ষ্ট বাৰ নিজে কোৱা তাতে মানুহ বহি আছে মোৰ লগত নাজানিবা মই এটা কাৰণে কৈছো কি যে মই মানে ইয়াতে এজিপি শক্তিশালী কৰাই নহয় মই বিজেপিৰ হাত শক্তিশালী কৰিব লাগিব আজি গোটেই মুখা চিট মানে নষ্ট হৈ যাব তুমিতো জানা আজি দীপাজাৰ নষ্ট হৈ যোৱা মানে গোটেই নষ্ট হৈ যাব কালে কাৰণ জিকিব নালাগে মই আজি এটা কথা কলো মই যদি তাতে যদি মানে মানে জিকাবৰ কাৰণে কোনোবা প্ৰাৰ্থীৰ কাৰণে নাযাওঁ নহয় কোনো জিকিব নোৱাৰে মোৰ এই গোটেই মানে মানুহখিনি ইয়াতে বহি আছে মোৰ লগত বিনন্দই তাৰমানে যিমান দূৰ ৰাস্তা পদূলি ঘাট বস্তু বিনন্দ মোৰ কোনো সন্ধান নাই জানা বিনন্দ কোনো সন্ধান নাই কাৰণ বিনন্দ মই আজি ইমান বছৰ আছে তাক মানে আমিও সহায় কৰি আছো বিনন্দ মোৰ কোনো সন্ধান নাই মই এইবিলাকত নাই এতিয়া গোটেই সন্ধ্যাটো জিয়া লগাইছে জিয়া মোক মানে কলাগাঁৱৰ পৰা ইয়ালে আনিলে সিহঁতে সমস্যাটো মানে লৈ লওক আৰু গোটেই বস্তুটো মই জানো যে মোক ইয়ালে অনা গোটেই মানুহজন হৈছে দিলীপ চেকীয়া দিলীপ চেকীয়া সমস্যাটো সমাধান কৰক আমাৰ যাতে বিজেপি আমাৰ এজিপি বহি আছে তেনেকৈ কৰক মই একো সমাধান দাদা দিলীপ চেকীয়া সমাধান কৰি আমি কৰি আছো আপুনি অ বুলি ক'লে হ'ল হ'বতো ৰা মই যি সিদ্ধান্ত লয় সন্মান সহকাৰে মই গ্ৰহণ কৰিম হ'ব ঠিক আছে মই কৰি আছো তাৰ ফোন কৰিম পিছত 1 ঘণ্টাৰ পিছত হয় হয়